হেল্ল' এভৰিওৱান, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি মই লৈ আহিছোঁ পনীৰ ৰেচিপি। ভিডিঅ'টো কেনেকুৱা লাগে চাই কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদি মোৰ চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি অল কৰি দিব। আহকচোন আৰম্ভ কৰোঁ। মই কেৰাহী এখন পাতি লৈছোঁ গেছত, তাত অকণমান মিঠাতেল দিছোঁ, অকণমান দিছোঁ, বেছি নহয় দেই। আলুখিনি কাটি লৈছোঁ, আলুখিনি ভাজিবৰ বাবে, অকণমান ফ্ৰাই কৰিবৰ বাবে মই মিঠাতেলখিনি দিলোঁ। এতিয়া গৰম হোৱাত মই আলুখিনি দি দিছোঁ, আলুখিনি অকণমান ভাজিব লাগিব, অকণমান ৰঙচুৱা পৰালৈকে গেছটো ল' ফ্লেমত দি ল'ব লাগিব। অকণমান অকণমান লুটি বাগৰ কৰি দিব লাগিব হেতাখনে, যাতে গোটেই পিঠিকেইটা আলু কেইপিচ অকণমান ৰঙচুৱা পৰি যায়। আৰু গেছটো ল' ফ্লেমত দিব, নহ'লে আলুখিনি সিজি যাব পাৰে, এনেকৈ সিজিলে বেয়া লাগিব খাবলৈ। গেছটো ল' ফ্লেমত দি এনেকৈ অকণমান ভাজি থাকিছোঁ, ভাজি হ'ল আৰু মোৰ। এতিয়া মই আলুখিনি কাঢ়ি দিছোঁ। ইমানটো ভাজিলোঁ আৰু, বেছি ভাজিব নালাগে। এতিয়া মই কেৰাহী এখনত ৰিফাইন তেল দি দিছোঁ। ৰিফাইন তেলৰ সলনি আপোনালোকে ভেজিটেবল অইলো ব্যৱহাৰ কৰিব পাৰে। মই ৰিফাইন তেল অকণমান দি দিছোঁ। ইয়াত মই ইলাচি তিনিটা দিছোঁ, ফালি দিছোঁ মাজেদি, অকণমান জিৰা দিছোঁ, গোটা জিৰা অকণমান ফুটি উঠিবলৈ দিব, নহ'লে বেয়া লাগে খাবলৈ। আৰু পিচি থোৱা আদা ৰচুনখিনি দি দিছোঁ। মই আদা ৰচুনখিনি দি পেলাই অকণমান লৰাই দিব লাগিব, গেছটো ল' ফ্লেমত কৰি ৰাখিব লাগিব খালি। এতিয়া মই দিছোঁ হালধি আৰু দিছোঁ কাশ্মীৰী মছলা। মছলা মই এইখিনিয়ে ব্যৱহাৰ কৰিছোঁ, আৰু ব্যৱহাৰ নকৰোঁ মছলা। মছলাখিনি সিজা হৈছে। এতিয়া মই কুটি থোৱা বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি মই এনেকৈ সৰু সৰুকৈ কুটিছোঁ, আপোনালোকে মন গ'লে মিক্সিত পিচিও ল'ব পাৰে, তেতিয়া গ্ৰেভিখন ভাল হয়, পনীৰৰ ৰেচিপিখন ভাল হয়। মই গেছটো অলপ ল' ফ্লেমত দি দিছোঁ, এনেকৈ অলপমান বিলাহীখিনি গলিবৰ বাবে হেতা এখনে মই এনেকৈ হেঁচি হেঁচি দিছোঁ, তেতিয়া বিলাহীখিনি ভালদৰে গলি যাব। বিলাহীখিনি থৰঙা থৰং হৈ থাকিলে ভাল নালাগে, গলিলে ভাল লাগিব খাবলৈ। মোৰ অলপ অলপ গলিছে, যিমানটো পাৰে সিজাই থাকিব, তেতিয়া ভালদৰে গলিব। ইয়াত দেখিছে তলৰ পৰা অলপ অকণ অকণ তেল এৰিছে, আৰু বিলাহীখিনি মছলাখিনিয়ে সকলো, আৰু অকণমান ভাজি ল'ব লাগিব। যেতিয়ালৈকে মছলাখিনি ভালকৈ সিজি নুঠে, বিলাহীখিনি সিজি নুঠে, গলি নাযায়। আৰু মই ভাজি থোৱা আলুখিনি দি দিছোঁ, আলুখিনি যাতে ভাগি নাযায় অলপমান লাহে লাহে লৰাব। আৰু পনীৰখিনি দি দিছোঁ, পনীৰখিনি দিওঁতে দি দিছোঁ, পনীৰখিনি লৰাওঁতে ভালদৰে লৰাব, যাতে পনীৰখিনি হেতাখন লাগি ভাগি নাযায়। পনীৰটো কোমল বস্তু ন, সেইকাৰণে ভাগি যাব পাৰে, লাহে লাহে লৰাব লাগিব। বহুত ইজি ৰেচিপি হয় নিৰামিষ পনীৰ। আৰু মই অকণমান পানী দি দিছোঁ, পানী দি লাহেকৈ লৰাই দিছোঁ, আৰু গাখীৰ দিছোঁ মই এবাতি। গাখীৰ দিলে খাবলৈ ভাল হয় পনীৰৰ গ্ৰেভিকণ। ইমানটো হৈছে, মই হেতাখনে লৰাই দিছোঁ, আপোনালোকে যদি ভাল লাগে বনাই খাব ঘৰতে। গেছটো মই অকণমান কমত দিছোঁ দেই, ল' ফ্লেমত দি দিব, গাখীৰখিনি ফাটি নাযায়। যাতে যদি গাখীৰখিনি দিওঁতেই যদি গেছটো হাই ফ্লেমত থাকে, তেতিয়া গাখীৰখিনি ফাটি যাব পাৰে লগালগ। মই মিডিয়াম ফ্লেমত দিছোঁ, আৰু এয়া উতলিছে, মিডিয়াম ফ্লেমতে দি দিছোঁ। মোৰ বকবককৈ উতলিছে, আৰু আলুখিনি সিজিবলৈ অকণমান টাইম লাগিব ন, সেইকাৰণে অকণমান ঢাক মাৰি দিছিলোঁ। হ'ল আৰু মোৰ পনীৰৰ গ্ৰেভি, খুব সহজ পদ্ধতি। আপোনালোকৰ কেনেকুৱা লাগিল ভিডিঅ'টো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি এনেকৈ ভাল লাগিছে, এদিন বনাই খাব সকলোৱে, ময়ো ভাল পালোঁ খাই। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।